হাউনৰ প্ৰথমটো মানে বিস্তৰ ক্ষতি সাধন কৰিছে বৰহুলা মৌজাৰ অন্তৰ্গত কেবাখনো গাঁৱৰ কৃষিভূমি নগাপাহাৰত বিগত কেবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত সৃষ্টি হোৱা বানে অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চলটোত সৃষ্টি কৰিছে প্ৰলয়ংকাৰী বানৰ অঞ্চলটোৰ ক্ষতিগ্ৰস্ত কৃষকসকলৰ মাজত সৃষ্টি হৈছে হাহাকাৰময় পৰিস্থিতি আৰু এই সন্দৰ্ভত আমাৰ সবিশেষ জনাব কুমুদ বৰাই Balizan Nodi, Jolopisto, Bidihoi, Borhola Moza, Ontogoto, Eknong, Kakodunga, Habigar, the Atnong Block, Potat, Bikal, Kikihumi, Nodi, Bali Poloki, Putipula, Kikoko, Madot, Hakar, Lagise Aru, Moem Hotor Postito, Borhola Moza, Ontogoto, Atnong, Blocker, Kikihumi, Aru, Kikihumi, Rise, Murekopola, Had Diboliga, Bosa, Sekion, Kali, Juakali, who had Haraka, Borhona Polot, Kikihumi, Kikihumi, Homo, Hamponorpe, Bali Poloke Puti Pelase Aru Yakelo Kikokola Dosesto Sintito Hose Teloke Dosesto Sinta Koribolia Hose Kan Teloke Ok Costokori Keti Kotia Ruisil Aru Kotia Rua Polo Pisote Dudino Pisote Asalte Bali Poloke Nodi Bali Poloke Puti Pelapolo Teloke Teloka Hakara Bosta Sistio Samoy Emoto Bodis Upostitas Bohula Moza Atnong Atnong Blocker Potat Aru Mokikokola Mono Kota Dukokota Buzibola Sesta Kurizu. কি ভূমি আসলতে বালি পলকে পুতি পেলাইছে কি কব এটা কি কম এটো অতি দুখৰ বিষয় কাৰণ আমি এটা খেতি সিজন আমি এটা যোৱা কালি যেটো আমাৰ অলপ সাধাৰণ বৰখন বুলি কব লাগিব ইয়াত কোনো বহুত ডাঙৰ ডাঙৰ বৰখন আহে কিন্তু কালি সাধাৰণ বৰখন যাক যেটো পাহাৰত পৰা কাৰণে এই আমাৰ তৎক্ষণিক পাহাৰত যেটা বৰখন দিয়া আমাৰ খুব আধা ঘণ্টাৰ ভিতৰতে এই ভূমি বুলি কব লাগিব আপুনি আগফালো আছে এই ফালো দেখিছে আপুনি গুটে বালি মই আকো হেই ফালো পাঁচ ফালে ছাব গলে গুটে আপোনা হাজার হাজার মানু মানে মাটি বিঘা বিঘা মাটি আপোনা বানিয়ে বানৰ পানীয়ে যেটো বলক পলক আৰু বালি এটো পাহাৰৰ বালি আৰু পলক আহিছে আৰু গুটে কিখি ভূমি আপুনি মানে খেতি আপুনি দেখিছে অৱস্থা মানে একদম জৰাজীৰ্ণ কৰি পেলাইছে গটিকে আমি গুটে হাজার হাজার কিখক আমি এটা অতিকে দুখ পাইছো কাৰণ ইমানখিনি কষ্ট কৰা বিনিময়ত আমাৰ এটো ফল পাইছো গটিকে আমি ইয়াৰ বিষয়ে এটাই আমি চৰকাৰৰ কৰ্তৃপক্ষক আমি জনাও বিচাৰিছো আমাৰ ইয়াত খুব উচিত এটা বিহাই বিচাৰ কৰিব লাগে আমাৰ এই যেটো মঠাৰি ভাঙিছে আৰু নদীখন আমাৰ দৰক খনন কৰিব লাগে যেতিয়া আমাৰ নদীখন আগৰ পৰা বহল পিছৰ ফালে ঠেক তাৰ ফলত এই পিছৰ ফালে পানী কাটিব নোৱাৰি আমাৰ এই ফালে গুটে একদম জেনিতেনি মঠাৰি ভাঙি দিয়ে গতিকে চৰকাৰক এটো অনুৰোধ জনাইছো যে আমাৰ যেটো মঠাৰি ভাঙিছে যিমানবোৰ মঠাৰি ভাঙিছে সকলোবোৰ নিৰ্মাণ কৰি নদীখন আৰু দৰক খনন কাৰ্য কৰিব লাগে বুলি মই চৰকাৰক কৰজৰ অনুৰোধ কৰিছো হয় আৰু আমাৰ লগত কিখক আছে তেওঁলোকৰ হতে কথা পাতিবৰ কাৰণে মই যত্ন কৰিছো তেওঁলোকৰ মনৰ দুখৰ কথা জানিবৰ কাৰণে বিচাৰিছো যে দুদিনৰ পূৰ্বে আপোনালোকে যেহেতু ইয়াত ৰুইছিল আৰু আজি দেখিছো প্ৰত্যক্ষ কৰিছো যে বালিজান নদী পলখে ইতিমধ্যে গুটি পথাৰখন পুতি পেলাইছে কি আছে কি কব ইয়া কি দুখৰ বিষয় আ কবলে গৈয়ে না মনত দুখ লাগিছে এ কইটা হেইয়ে পোৱা নাই ইমান কষ্টকৈ ৰুবি মেলি কথিয়া তুলি হয় কুমুদ বৰা আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপুনি কৃষকৰ দুখ দুৰ্দশা জনোৱাৰ বাবে